নমস্কাৰ বন্ধুসকল, চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি জানুৱাৰীৰ 1 তাৰিখ, সকলোকে নতুন বছৰৰ বহুত বহুত শুভেচ্ছা জাচিছোঁ। আশা কৰিছোঁ নতুন বছৰ সকলোৰে ভালে কুশলে যায়। আমি এতিয়া যাব ওলাইছোঁ উজ্জয়িন। এতিয়া 3:30 বাজিছে, এয়া চাওক ভানী শুই আছে, তেনেকৈ দাঙি লৈ মেলি যাম বুলি ভাবিছোঁ। উজ্জয়িন, ইন্দোৰ আৰু মাণ্ডু ফুৰিম বুলি ভাবিছোঁ আমি। 3 দিনৰ এটা ট্ৰিপ। ভিডিঅ'টোত আপোনালোকক দেখুৱাই থাকিম আমি ক'ত যাওঁ, ক'ত থাকোঁ। তেন্তে পলম নকৰি আমি ওলাওঁ, যিমান সোনকালে ওলাওঁ সিমান সোনকালে আমি গৈ পামগৈ। 10 ঘণ্টামান সময় লাগিব আমাৰ গৈ পাওঁতে, চাই থাকিব। হাই, এতিয়া 4:00 বাজিছে, এয়া চাওক ভানী সাৰ পাই গ'ল, পাছফালে বহি আছে। আমি এতিয়া গৈ আছোঁ উজ্জয়িন। আশা কৰিছোঁ ভালে ভালে যাব পাৰোঁ, একো যাতে বিপদ বিঘিনি নহয়। এতিয়া 6:48 হৈছে, আমি ৰৈ দিছোঁ অকণমান চাহ খাবলৈ। টোপনি ধৰিছে আমাৰ, কাৰণ কালি ৰাতি অকল 2.5 ঘণ্টামানহে সময় হৈছোঁ। ভানী এতিয়াও চাওক পিছফালে শুয়েই আছে, দেখি পোৱা নাই চাগে আপোনালোকে ভালদৰে। পাঁচটকীয়া চাহ 10 টকা লৈছে, ইমান মিঠা। 3 চামুচমান চেনি দিছে চাগে চাহকাপত, ইমানে মিঠা। উবাই নাই খাইছোঁ, চাহ খাই লওঁ। চাহ খাই আমি ওলাম। GPSত দেখাইছে 2:33, 2:33 আমি গৈ পামগৈ। কিন্তু মাজত আমি 1 ঘণ্টা ৰওঁ, সাঁচি স্তূপাত সোমাম বুলি ভাবিছোঁ, চাওঁ কি হয়।
আমি এতিয়া আহিছো সাঞ্চিস্তুপা, মধ্যপ্ৰদেশৰ ৰায়চেনা জিলাত সাঞ্চি টাউনত আছে, পাহাৰৰ ওপৰত সাঞ্চিস্তুপা বুদ্ধিষ্ট মনুমেণ্ট হয়। বলক আপোনালোকক দেখুৱাওঁ। এয়া ভানী আৰু ভানীৰ দেউতাক আগে আগে গৈ আছে।